নিজর প্রিয় খাদ্যভাগ বনাবলে মোৰ কেতিয়াও এলাহ নালাগে। আজি সেই এলাহকে নেওচি মই কাটি ললোঁ পিঁয়াজ, আলু, বিলাহী, গাজৰ, জলকীয়া, আদা, নহৰু আৰু মাজতেই আছে ভিয়েটনামিজ ধনিয়া পাত। ভিয়েটনামৰ পৰা কেনেকৈ ইয়াৰ পালেহি সেই কথাতহে মই অজ্ঞাত। ষ্টীলৰ বাতিটোত কি আছে বুলি সোধাৰ আগতে কৈ দিওঁ শুনক, বাঁহগাজ গাহৰি মাংসৰ জীৱন সংগী। এই যন্ত্ৰটোক চিমনি কয়। এই যে আমাৰ পাকঘৰৰ ওপৰবোৰ কলা কলা হৈ যায় তাৰ এই প্ৰতিৰোধক। পিছে গাহৰিৰ তেল একেবাৰে কমকৈ লাগে আৰু তাৰ আগতে ভালদৰে বইল কৰি নললে পেট পকোৱাৰ সম্ভাৱনাও বাঢ়ি যায়। বইল গাহৰিখিনি গৰম তেলত দিলো, তাৰ ওপৰত অলপমান নিমখ, আলু, পিঁয়াজ আৰু গাজৰ প্ৰথমে যাব, তাৰ পাছত যাব গাজ টেঙা মানে বাঁহগাজ। কেৰাহীত বনোৱা দেখি ভুল নাযাব দেই, বইলহে কৰিম। সেইবাবে কুকাৰলৈ ট্ৰেন্সফাৰ কৰি দিলো। কুকাৰ গেছত দি তাত বিলাহী, জলকীয়া আৰু ভিয়েটনামিজ ধনিয়াৰ পাত দি দিয়া হল। ভালদৰে মিক্স কৰি গৰম পানী অলপ অলপকৈ জোখমতে দিয়া হল। হুইচেল কেইটামান মাৰে মানে শেষৰ কেক দুখৰকে খাই লওঁ। ভোকটো তেতিয়াহে পিছহুহুকি যাব। অৱশেষত আমাৰ গাহৰি ৰেডি। মই যাওঁ মানে ৰ'ব নোৱাৰিছো, আন এটা ভিডিঅ'লৈ মই আকৌ আহিম। বাই।